নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো ইন গাইডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, এই ভিডিঅ'টোত শিক্ষক শিক্ষয়িত্ৰীসকলৰ বাবে এটা অত্যন্ত ভাল খবৰ লৈ আহিছোঁ, সেয়েহে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি ভালদৰে জানি ল'ব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষক শিক্ষাৰ্থী বিদ্যালয় তথা শিক্ষকৰ লগত জড়িত সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনবোৰ ৰেগুলাৰকৈ আপলোড কৰিবলৈ চেষ্টা কৰা হয়। সেয়েহে আপুনি যদি আমাৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ কাষৰ বেল বটনটো প্ৰেছ কৰি ল'ব। তেনেহ'লে আহকচোন ছাৰ বাইদেউসকল, ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, আমাৰ শিক্ষকসকলে 2012 চনৰ টেট উত্তীৰ্ণ হোৱাৰ পৰা নিযুক্তি পোৱাৰ পাছত বিভিন্ন জিলাৰ বিভিন্ন ভিতৰুৱা অঞ্চলসমূহত কৰ্তব্য পালন কৰি আছে। নিজৰ গৃহ জিলাৰ পৰা বিভিন্ন ভিতৰুৱা অঞ্চলসমূহত কৰ্তব্য সম্পাদন কৰি থাকোঁতে এই শিক্ষকসকলৰ এটা ডাঙৰ অভিযোগ আছিল যে তেওঁলোকে কেতিয়া নিজৰ গৃহ জিলালৈ বা তুলনামূলকভাৱে অলপ ওচৰ ঠাইলৈ যাব পাৰিব, অৰ্থাৎ ট্ৰান্সফাৰ হ'ব পাৰিব। সেই অভিযোগটোৰ মুখিমূৰ হিচাপে ইতিমধ্যেই অসম চৰকাৰৰ শিক্ষা বিভাগৰ তৰফৰ পৰা এটা বিশেষ ন'টিফিকেশ্যন প্ৰকাশ কৰা হৈছে আৰু এই ন'টিফিকেশ্যনখনৰ মতে শিক্ষকসকলে তেওঁলোকৰ নিজৰ ট্ৰেন্সফাৰৰ এপ্লিকেশ্যনসমূহ অনলাইন পৰ্টেলত ছাবমিট কৰিব পাৰিব। ইয়াত ছিংগল ট্ৰেন্সফাৰ আৰু মিউচুৱেল ট্ৰেন্সফাৰ দুয়োটা ব্যৱস্থাৰ উপলব্ধ হ'ব বুলি কোৱা হৈছে এই ন'টিফিকেশ্যনখনৰ মতে। ইয়াত ছিংগল ট্ৰেন্সফাৰৰ ইণ্ট্ৰা আৰু ইণ্টাৰ দুয়োটাৰ সুবিধা আছে আৰু ঠিক তেনেদৰে মিউচুৱেল ট্ৰেন্সফাৰৰ ক্ষেত্ৰতো ইণ্টাৰ আৰু ইণ্ট্ৰা ডিষ্ট্ৰিক্ট ট্ৰান্সফাৰৰ সুবিধাটো ইয়াত উপলব্ধ হ'ব বুলি কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। পৰৱৰ্তী পৰ্যায়ত ছিংগল ট্ৰেন্সফাৰৰ বিশেষ নিয়মসমূহ আৰু কি কি গ্ৰাউণ্ডত এই ছিংগল ট্ৰেন্সফাৰসমূহ লাভ কৰিব পাৰিব সেই সম্বন্ধীয় এটা বিশেষ ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকৰ মাজলৈ লৈ আহিম। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো ইন গাইড। ধন্যবাদ।